অঁ, মই বৰ্তমান উপস্থিত আছোঁ যোৰহাটৰ ক্ৰীড়া সন্থাৰ যি খেলপথাৰ, আৰু ক্ৰীড়া সন্থাৰ খেলপথাৰত আজিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হৈছে যোৰহাট কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন। আৰু মোৰ সতীৰ্থ উৎপলে প্ৰথম দেখুৱাব ইয়াৰ পৰিৱেশ। ইতিমধ্যে ইয়াত দুটাকৈ কাৰ্যসূচী প্ৰায় সমাপন হৈ গৈছে। ইতিমধ্যে পতাকা উত্তোলন কাৰ্যসূচী সমাপ্ত হৈছে, তাৰ পাছত সমাপ্ত হৈছে স্মৃতি দৰ্পণ কাৰ্যসূচী, আৰু এতিয়া এটা বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা যি আচলতে এই শোভাযাত্ৰাৰ কিছু সময়ৰ পিছতে ইয়াত ইতিমধ্যে ইয়াৰ পৰা বাহিৰ কৰা হ'ব। আৰু ইয়াত অসমৰ ঐতিহ্যমণ্ডিত আৰু পৰম্পৰাগত সকলো লোকশিল্পীৰ লগতে গৰু গাড়ীৰে ইতিমধ্যে আচলতে এই শোভাযাত্ৰাৰ আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হ'ব। আৰু ইয়াত গায়ন বায়ন ইতিমধ্যে সাজু হৈ আছে, ইয়াত ঢুলীয়া ইতিমধ্যে বিহু নৃত্য সাজু হৈ আছে, ইয়াত ঐনিতম মিচিংসকলৰ ঐনিতম সাজু হৈ আছে, বিভিন্ন পৰম্পৰাগত সাজ পোছাক পিন্ধি উদযাপন সমিতিৰ বিভিন্ন সদস্যসকল ইয়াত উপস্থিত আছে। আৰু উদযাপন সমিতিৰ অন্যতম জ্যেষ্ঠ বিষয়বাবে শান্তনু পূজাৰী ডাঙৰীয়া আমাৰ লগত আছে। আমি পোনে পোনে তেখেতৰ পৰা জানিব বিচাৰিম। আমি সতীৰ্থ উৎপলক আমাৰ ওচৰলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। প্ৰথমে ৰঙালী বিহুৰ উপলম্ব কৰিলে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ যি প্ৰথম দিনৰ তৃতীয়টো কাৰ্যসূচী, কেনেধৰণৰ আশা, কেনেধৰণৰ আকাংক্ষা, সহযোগিতা কেনেকুৱা ৰাইজৰ? যোৰহাট কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন এক ঐতিহ্যমণ্ডিত ৰঙালী বিহু সন্মিলন অসমৰ। আৰু এই 2024 চনত আমি নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত কিছু পলমকৈ ইয়াক উদযাপন কৰিব লগা হ'ল, কিন্তু তথাপিও ৰাইজৰ যথেষ্ট উৎসাহ উদ্দীপনা আছে, আৰু আমি দেখিছোঁ সেই উৎসাহ উদ্দীপনাৰ মাজতেই আজি কাৰ্যসূচী আৰম্ভ কৰিছোঁ। ইতিমধ্যে পুৱা পতাকা উত্তোলন আৰু স্মৃতি দৰ্পণ এই দুটা অনুষ্ঠান অনুষ্ঠিত হৈ যোৱাৰ পিছত আমি এতিয়া তৃতীয়টো কাৰ্যসূচী শোভাযাত্ৰা আৰম্ভ কৰিছোঁ। ইয়াৰ পিছতে প্ৰতিযোগিতাসমূহ আৰম্ভ হ'ব। কাইলৈ জুবিন গাৰ্গ ডাঙৰীয়াৰ গীতৰ অনুষ্ঠান কাইলৈ অনুষ্ঠিত হ'ব। আৰু সকলো ৰাইজৰ সহায় সহযোগিতা মই যোৰহাট কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন 2024 সভাপতি হিচাপে কামনা কৰিছোঁ। ধন্যবাদ। ইতিমধ্যে কেন্দ্ৰীয় সভাপতিগৰাকীয়ে ক'লে কেন্দ্ৰীয় ৰঙালী বিহু। আৰু ৰাণা গোস্বামী ডাঙৰীয়া আমাৰ লগত আছে, ৰাজ্যিক বিজেপিৰ উপসভাপতি, আয়োজক সমিতিৰ অন্যতম জ্যেষ্ঠ বিষয়বীয়া। যে পলম কহিলেও বিহুৰ শুভেচ্ছা থাকিল। ইতিমধ্যে দুটা কাৰ্যসূচী কৰা সম্পূৰ্ণ হৈ গৈছে, ৰাইজৰ সহযোগিতা কেনেধৰণৰ আশা কেনেদৰে গৈছে? চাওক, পলমকৈ মানে একচুৱেলি হ'ল কি, এইবাৰ ৰাজনৈতিক অসমৰ ৰাজনৈতিক দৃশ্যপটত যিহেতু ৰাজনীতিত সকলো জনসাধাৰণ ব্যস্ত আছিলে, যিহেতুকে লোকসভা নিৰ্বাচন আছিলে, সেইকাৰণে এইবাৰ কিছু পলম হ'ল। হ'লেও কিন্তু আমাৰ যিখন উদযাপন সমিতি আৰু আমাৰ যোৰহাটৰ অগণন শুভাকাংক্ষী ৰাইজৰ সহযোগত, আৰু বিভিন্ন দল সংগঠনৰ সহযোগত আজিৰ তাৰিখত আমাৰ সুন্দৰকৈ আজি কেন্দ্ৰীয় ৰঙালী বিহু উদযাপন কৰিবলৈ দুদিনীয়াকৈ আৰম্ভ কৰা হৈছে। এতিয়া পুৱা পতাকা উত্তোলনৰ পিছতে এতিয়া আমি সাংস্কৃতিক শোভাযাত্ৰা ওলোৱা হ'ব, আৰু তাৰপিছত দিনজোৰা কাৰ্যসূচী আছে, নিশালৈ কাৰ্যসূচী আছে। অহা কাইলৈ দিনত আমাৰ হুঁচৰি প্ৰতিযোগিতা বা বিভিন্ন ধৰণৰ প্ৰতিযোগিতাসমূহ আছে। নিশালৈ জনপ্ৰিয় কণ্ঠশিলী জুবিন গাৰ্গ ডাঙৰীয়াৰ গীতৰ শৰাই আছে। গতিকে আমি আশা কৰিম যে এখন অতি সাফল্যমণ্ডিতভাৱে সমাপন কৰিব, আৰু যোৰহাটবাসী ৰাইজক আমি প্ৰণাম জনাইছোঁ যে তেখেতসকলৰ আখুণ্ড সহায় সহযোগত এই কেন্দ্ৰীয় ৰঙালী বিহু সমিতিখন সুচাৰুৰূপে সমাপন ঘটিব। নিশ্চয় আমি অলপ ভিতৰলৈ সোমাই যাম। ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈ উঠিছে, প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ। শোভাযাত্ৰাৰ মাজলৈ আমি দেখুৱাবলৈ চেষ্টা কৰিম আমাৰ যি আচলতে যি পৰিৱেশ আছে, সেই পৰিৱেশত আপোনালোকে দেখিব ইতিমধ্যে সাংস্কৃতিক শোভাযাত্ৰা প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে। বিভিন্ন স্তৰৰ বিভিন্ন ব্যক্তিসকল আহি পেলাই উপস্থিত হৈছে, আৰু উদযাপন সমিতিৰ অন্যতম জ্যেষ্ঠ বিষয়ববীয়া তথা ভাৰতীয় জনতা যুৱ মৰ্চাৰ অন্যতম আচলতে যিগৰাকী ৰাজ্যিক সভাপতি সিদ্ধান্ত অংকুৰ বৰুৱাই ইতিমধ্যে উদ্বোধনী ভাষণ ইতিমধ্যে ইয়াত প্ৰদান কৰি আছে। আৰু মোৰ সতীৰ্থ উৎপলে দেখুৱাব যে ইয়াত গৰু গাড়ীৰ লগতে অসমৰ জাতীয় জনগোষ্ঠী আচলতে যি জাতীয় জনগোষ্ঠীৰ যি ঐতিহ্য পৰম্পৰা, সেই ঐতিহ্য পৰম্পৰা ইতিমধ্যে দেখুৱাবলৈ প্ৰয়াস কৰা হৈছে। আৰু এইদৰে যোৰহাটৰ আচলতে যি কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন, কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ এই শোভাযাত্ৰাৰ কিছু অংশ আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু আমি অলপ ভিতৰলৈ সোমাবলৈ চেষ্টা কৰিম, কাৰণ ইয়াত মাত্ৰ কিছু সময়ৰ পাছত ইতিমধ্যে যি সাংস্কৃতিক শোভাযাত্ৰা, বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা ইতিমধ্যে ইয়াৰ পৰা বাহিৰ কৰা হ'ব। এই খেলপথাৰৰ পৰা যোৰহাট নগৰ পৰিভ্ৰমণ কৰিব। ইয়াত ঝুমুৰ আছে, ইয়াত টাই আহোম জনগোষ্ঠীসকলৰ তেওঁলোকৰ পৰম্পৰাগত যি সাজ পোছাক তেওঁলোকে পৰিধান কৰিছে, ইয়াত মিচিং বিহু ইয়াত ইতিমধ্যে দেখুওৱা হৈছে। আৰু মাদলৰ তালত ঢোলৰ শব্দত আৰু মিচিঙৰ ঐনিতমত আচলতে সমগ্ৰ যোৰহাট অলপ কিছু সময়ৰ পিছত ৰজন জনাই যাব। আৰু আমি দেখুৱাইছোঁ যে কেনেধৰণৰ পৰিৱেশ ইয়াত ইতিমধ্যে সকলো সাজু হৈ পৰিছে, আৰু আমি অলপ জানিবলৈ চেষ্টা কৰিম যিহেতু ইয়াত কিছু উদ্বোধন কৰিছে আৰু সিদ্ধাংকু অংকুৰ বৰুৱাৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম। দুদিনীয়া কাৰ্যসূচী আয়োজন কৰা হৈছে ৰঙালী বিহু, আজি তৃতীয়টো কাৰ্যসূচী, কেনেধৰণৰ আশা, কেনেধৰণৰ আকাংক্ষা, কিছু পলম হ'ল নিৰ্বাচনৰ কাৰণে আয়োজন কৰাৰ ক্ষেত্ৰত, তথাপি খুব সুন্দৰ অনুভৱ। আৰু যোৰহাট বুলি ভাবে আজি সাংস্কৃতিক ৰাজধানী বুলি যোৰহাট বুলি আমি যি কোৱা হয়, যি আমাৰ ইয়াক এটা আনন্দৰ পৰিৱেশ বা উৎসৱমূৰ্বী পৰিৱেশ, এই পৰিৱেশ যোৰহাট সঁচাকৈ সাংস্কৃতিকভাৱে হওক সামাজিকভাৱে হওক সঁচাকৈ একেবাৰে পৃথক আৰু প্ৰিয়। গতিকে খুব সুন্দৰ অনুভৱ। অৰুণ দা আছে, বিশিষ্ট অভিনেতা, তেওঁ সুন্দৰভাৱে আমাৰ সামাজিক বাজত্ৰ মোৰ লগত দুজন কৰিবলৈ উপস্থিত হৈছে। আৰু ডক্টৰ সুধাকান্তই কোৱাৰ দৰে বিহু সঁচাকৈ অসমীয়া জাতীয় জীৱনৰ চানেকি, গতিকে অসমীয়া জাতীয় জীৱনক জানিবলৈ বিহুক উপলব্ধ কৰিব লাগিব। গতিকে আমাৰ জাতীয় সত্বটো জীয়াই ৰাখিব হ'লে আমি বিহুক চিৰঞ্জীৱময় কৰি ৰাখিব লাগিব। অৰুণ হাজৰিকা আছে, আমি অনুৰোধ
যোরহাট এখন সাংস্কৃতিক ক্ষেত্র আর মূল সৌভাগ্য যে ইয়াত কেন্দ্রীয় রঙালী বিহু উদযাপন এই শোভাযাত্রাত মানে অংশগ্রহণ করবলে পাইছো। আর ইয়াত বহুত বিশিষ্ট ব্যক্তি আছে, রাজনৈতিক অরাজনৈতিক ছাত্রকে আদি করে সকল গাঁর কৃষকরপা আরম্ভ করে। আর এইদরে অরুণ হাজরিকা বিশিষ্ট অভিনেতা অরুণ হাজরিকা ইতিমধ্যে যে শোভাযাত্রা সাংস্কৃতিক শোভাযাত্রা উদ্বোধন হওয়ার কথা ইতিমধ্যে প্রায় ঘোষণা করেছে। আর যোরহাটর ঐতিহ্যমন্দীয় কেন্দ্রীয় রঙালী বিহু সম্মিলনের এই যে সাংস্কৃতিক শোভাযাত্রা, এই সাংস্কৃতিক শোভাযাত্রা কিছু মুহূর্তের পিছন ইয়ারপা ওলা হব। আর পুনর্বার কোথাও যে জাতি জনগোষ্ঠীর চানাকির প্রতীক, সমন্বয়ের প্রতীক প্রত্যেকটি জাতি জনগোষ্ঠীক ইতিমধ্যে ইয়াত আসলে অংশগ্রহণ করেছে। সত্রিয়ারপা আরম্ভ করে ঝুমুরলকে ঐনিতমরপা আরম্ভ করে পেলে আসলে বিভিন্ন বীর বীরাঙ্গনা সকলক আসলে চানেকি এই চানেকি দেখার এক প্রয়াস করেছে যোরহাট কেন্দ্রীয় রঙালী বিহু সম্মিলনে। যোরহাটের উৎপল ভরালীর সহযোগ কঙ্কন জ্যোতি শর্মা, রিপোর্ট এনি ভারত 24। রঙাপাড়াবাসীর সুখবর, আপনিও যদি দুচকিয়া বাহন লোব বিচাৰিছে তেন্তে এতিয়াৰে পৰা চিন্তার কোনো প্রয়োজন নাই। আপনিও আহিব পাৰে ডিবিপি এসোসিয়েটলৈ, বাজাজ টু হিলার ডিলার। আমার ঠিকনা ওয়ার্ড নং 8 ঠাকুরবাড়ি রোড, ডাকঘর রঙাপাড়া, জিলা শোণিতপুর। আমার যোগাযোগ নম্বর হৈছে 9435707133। আর একটি নম্বর হৈছে 9707967285।